নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, দুৰ্গাদেৱীৰ ওচৰত এই মন্ত্ৰটি জপ কৰিলে সকলো দুখৰ পৰা মুক্তি পোৱা যায়। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটনটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। শাস্ত্ৰৰ মতে আহিন মাহৰ শুক্ল পক্ষত দুৰ্গা পূজা পালন কৰা হয়। এই দুৰ্গা পূজা শৰৎকালত হোৱাৰ বাবে শাৰদীয় দুৰ্গা পূজা বুলি জনাজাত। সাধাৰণতে আহিনৰ শুক্ল পক্ষৰ ষষ্ঠতম দিন তথা ষষ্ঠীৰ পৰা আৰম্ভ হৈ দশমী পৰ্যন্ত থাকে এই দুৰ্গা পূজা। হিন্দু সম্প্ৰদায়ৰ লোকসকলে এবছৰৰ পৰা বহুত আশাৰে বাট চাই থাকে এই দুৰ্গা পূজাটিলৈ। হিন্দু শাস্ত্ৰৰ মতে দুৰ্গাদেৱী হ'ল সকলো দোষৰ বিনাশকৰ্তা। সেয়েহে তেওঁৰ আগত যদি এই প্ৰাৰ্থনাটো কৰা হয়, তেনেহ'লে সকলো দোষৰ পৰা মুক্তি পাব। সেই মন্ত্ৰটো কি জানো আহক। সৰ্বে মংগলে শিৱে সাৰ্বাৰ্থ সাধিকে শৰণে এম্বকে গৌৰী নাৰায়ণী নমস্তস্তে। এই মন্ত্ৰটিৰ অৰ্থ হৈছে, হে দেৱী সৰ্বমংগলা, শিৱসকল কাৰ্য সাধিকা, শৰণযোগ্য গৌৰী তিনয়নী নাৰায়ণী, তোমাকেই নমস্কাৰ জনাইছোঁ। এনেদৰে যদি আপুনি মন্ত্ৰটি কয়, তেনেহ'লে আপোনাৰ সকলো দোষ দূৰ হ'ব আৰু আপোনাৰ ঘৰখনলৈ সুখ শান্তি ঘূৰি আহিব আৰু অশুভ শক্তিসমূহ দূৰ হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।